গুৱাহাটীৰ চন্দ্ৰপ্ৰভা শইকীয়ানী ভৱনত অসম নাগৰিক সমাজৰ সংবাদমেল সংবাদমেল সম্বোধন সাংসদ অজিত কুমাৰ ভূঞাৰ সংবাদ মাধ্যমৰ বাক স্বাধীনতা ৰুদ্ধ কৰাৰ বাবে বিজেপি চৰকাৰে চেষ্টা চলাইছে বুলি সংবাদমেলত মন্তব্য সাংসদগৰাকীয়ে স্বতন্ত্ৰ সংবাদ প্ৰতিষ্ঠানসমূহৰ মুখ বন্ধ কৰিবলৈ চৰকাৰে সন্ত্ৰাসবাদীৰ ওপৰত দিয়া আইনৰ ধাৰা জাপি দিছে বুলি মন্তব্য কৰিলে সাংসদগৰাকীয়ে ইয়াৰ উপৰিও ৰাষ্ট্ৰৰ দুৰ্যোগৰ সময়ত গণতন্ত্ৰৰ প্ৰতি শ্ৰদ্ধাশীল প্ৰতিজন লোকে দেশ ৰক্ষাৰ বাবে এক হ'ব লাগে বুলি মন্তব্য কৰিলে বিশিষ্ট সাংবাদিক হাইদৰ হুছেইনে। ইয়াৰ বিৰুদ্ধে আচলতে দেশত সাংবাদিকসকলে প্ৰতিবাদ কৰিছে যিটো ঘটনা, আৰু সাংবাদিকসকলৰ স্বাধীনতা বা স্বতন্ত্ৰভাৱে বাতৰি পৰিৱেশন কৰাৰ বিৰুদ্ধে চৰকাৰে যিবোৰ কৰি আহিছে তাৰ এটা শেহতীয়া নিদৰ্শন নিউজ ক্লিক এই পৰ্টেলত যি আক্ৰমণ হৈছে বিজেপিৰ 9 বছৰীয়া শাসনৰ বাক স্বাধীনতাৰ বিৰুদ্ধে আৰু বিৰোধী কণ্ঠক ৰুদ্ধ কৰিবৰ কাৰণে তেওঁলোকে তেওঁলোকৰ শ্ৰুতলিপি মতে কাম কৰাটো বিচাৰিছে সংবাদ মাধ্যমৰ পৰা গণমাধ্যমৰ পৰা। এছাম ৰাষ্ট্ৰীয় সংবাদ মাধ্যমক নিজৰ ফলীয়া কৰি এতিয়া তেওঁলোকে ছ'চিয়েল মিডিয়া আৰু পৰ্টেল বা ইণ্ডিপেণ্ডেণ্ট যিটো প্ৰেছ স্বতন্ত্ৰ সংবাদ মাধ্যমৰ বিৰুদ্ধে এটা ভয়ংকৰ স্থিতি গ্ৰহণ কৰিছে।